বন্ধু সকল মই আপোনালোকৰ মাজত আজিৰ দিনটোৰ পাঁচটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আৰু প্ৰত্যেকটো খবৰেই বহুতেই গুৰুত্বপূৰ্ণ। আসসালামু আলাইকুম, মই মাসুদ আৰু আপোনালোকে চাই আছে ডিসকাছ অফ অল ম্যাটার্স আৰু আশা কৰিছো আপোনালোক সকলোৱে ভালেই আছে। আৰু আজিৰ দিনটোৰ পাঁচটা খবৰৰ মাজত প্ৰথম খবৰটোৱে হৈছে ভাৰতবৰ্ষৰ প্ৰাক্তন ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জী আমাৰ মাজত নাই। এক অধ্যায়ৰ সমাপ্তি হ'ল। প্ৰাক্তন ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জীৰ সোমবাৰে দেহাৱসান ঘটে। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 84 বছৰ। প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীৰ পুত্ৰ অভিজিত মুখাৰ্জীয়ে সোমবাৰে এক সংবাদমেলযোগে সদৰি কৰে এই কথা। আৰ এন আৰ হাস্পতালত যোৱা কিছুদিন ধৰি চিকিৎসাধীন হৈ আছিল প্ৰাক্তন ৰাষ্ট্ৰপতি মুখাৰ্জী। উল্লেখ্য যে 10 আগষ্টত চিকিৎসালয়খনত ভৰ্তি কৰা হৈছিল প্ৰণৱ মুখাৰ্জীক। যকৃতৰ সংক্ৰমণৰ বাবে তেওঁৰ অস্ত্ৰোপচাৰ চলোৱা হৈছিল। তাৰপাছত তেওঁক ভেণ্টিলেচনত ৰখা হৈছিল। তাৰপাছত কোমা অৱস্থাত আছিল তেওঁ আৰু অৱশেষত সোমবাৰে তেওঁ শেষ নিশ্বাস ত্যাগ কৰে। উল্লেখ্য যে 1935 চনৰ 11 ডিচেম্বৰত জন্মগ্ৰহণ কৰিছিল প্ৰণৱ মুখাৰ্জীয়ে। 6 দশকজোৰা ৰাজনৈতিক জীৱনেৰে তেওঁ কংগ্ৰেছৰ এজন প্ৰবীণ ৰাজনেতা আছিল। তেওঁ দেশৰ বহুকেইটা গুৰুত্বপূৰ্ণ মন্ত্ৰী দপ্তৰতো কাৰ্যনিৰ্বাহ কৰিছিল। তাৰপাছত 2012 চনত তেওঁ দেশৰ ৰাষ্ট্ৰপতি নিৰ্বাচিত হয়। ৰাষ্ট্ৰপতি হোৱাৰ পূৰ্বে 2009ৰ পৰা 2012লৈকে তেওঁ বিত্তমন্ত্ৰীৰূপে কাৰ্যনিৰ্বাহ কৰিছিল। তেওঁ কংগ্ৰেছৰ এজন শীৰ্ষস্থানীয় সমস্যা সমাধানকাৰী নেতা আছিল। আৰু আজিৰ দিনটোৰ দ্বিতীয়টো খবৰ হৈছে অখিল গগৈৰ মুক্তিৰ বিষয়ে। অহা 1 ছেপ্টেম্বৰ অৰ্থাৎ মঙলবাৰৰ পৰা কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আৰম্ভ কৰিব এক প্ৰচাৰ অভিযান। যোৱা কেইবামাহ ধৰি কাৰামন্দী হৈ থকা কৃষক নেতা অখিল গগৈৰ বাবে কৃষক মুক্তিয়ে আৰম্ভ কৰিব এই প্ৰচাৰ অভিযান। সোমবাৰে এক প্ৰেছ বিজ্ঞপ্তিযোগে এই কথা সদৰি কৰে সংগঠনটোৱে। বিজ্ঞপ্তিখনৰ লগতে কৃষক মুক্তিয়ে লিখিছে যে অখিল গগৈৰ আইনী সাহায্য পুঁজিৰ জমা হৈছে 22,25,141 টকা। কে এম এছ এছে সকলো আঞ্চলিক শক্তিক ঐক্যবদ্ধ হোৱাৰ আহ্বান জনায়। সকলো জাতীয় সংগঠন, জনগোষ্ঠীয় জনজাতীয় সংগঠন, আঞ্চলিক গণমৰ্চা, অসম সংগ্ৰামী মঞ্চ, সংযুক্ত আঞ্চলিক দল, এল ডি পি, আপ ইত্যাদি এক হওক বুলি আহ্বান জনায় কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। লগতে কৃষক মুক্তিয়ে 4টা নীতিৰ ভিত্তিত ঐক্যবদ্ধ হ'বলৈ আহ্বান জনাইছে। সেইকেইটা ক্ৰমে আঞ্চলিকতাবাদত বিশ্বাস, সকলো ধৰণৰ সাম্প্ৰদায়িকতাবাদৰ বিৰোধিতা, ফেডাৰেলিজম বা যুক্তৰাষ্ট্ৰত বিশ্বাস, থলুৱাৰ নেতৃত্বত সকলোৰে সামৰি লোৱা ইনক্লুচিভ জাতীয়বাদ। যোৱা 263 দিন ধৰি কাৰাবন্দী হৈ থকা কৃষক নেতাগৰাকীক বোৱা গোচৰত বন্দী কৰি ৰখা অখিল গগৈৰ মুক্তিৰ আহ্বানেৰে অসমৰ প্ৰতিটো পৰিয়ালক এখন প্ৰচাৰ পত্ৰ দি এই অবৈধ, অন্যায় আৰু অনৈতিক গ্ৰেপ্তাৰৰ বিৰোধিতা কৰিবলৈ বিবৃতিযোগে আহ্বান জনায় কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। আৰু আজিৰ দিনটোৰ তৃতীয়টো খবৰ হৈছে বিজয় মালিয়াক খৰতেকত পেলাইছে উচ্চতম ন্যায়ালয়ে। 1,000 কোটি টকাৰ ঋণ লৈ ভাৰতৰ পৰা দীৰ্ঘদিন পলায়ন কৰি থকা বিজয় মালিয়াক খৰতেকত পেলালে উচ্চতম ন্যায়ালয়ে। মালিয়াৰ আদালত অৱমাননাৰ গোচৰত পুনৰ বিবেচনাৰ বাবে জনোৱা আবেদন সোমবাৰে খাৰিজ কৰে উচ্চতম ন্যায়ালয়ৰ বিশেষ বিচাৰপীঠে। উল্লেখ্য যে 2017 চনৰ আদালত অৱমাননাৰ এক গোচৰত মালিয়াই উচ্চতম ন্যায়ালয়ক পুনৰ বিবেচনাৰ আবেদন কৰিছিল। এই গোচৰৰ সন্দৰ্ভত যোৱা বৃহস্পতিবাৰে ৰায় সুৰক্ষিত কৰি ৰাখিছিল যদিও সোমবাৰে ন্যায়াধীশ ইউ ললিত আৰু অশোক ভূষণ বিচাৰপীঠে এই আবেদন খাৰিজ কৰে। আৰু 4 নম্বৰ খবৰটো হৈছে কোভিড সংক্ৰান্তীয় খবৰ। অসম বিধানসভাৰ বিধায়ক কোভিড আক্ৰান্ত হৈছে। ডিব্ৰুগড় জিলাৰ লাহোৱাল সমষ্টিৰ বিধায়ক ঋতুপৰ্ণ বৰুৱাৰ দেহত ধৰা পৰিছে কৰোনা পজিটিভ। বৰ্তমান তেওঁ চিকিৎসাধীন। বিধায়কজন 31 আগষ্টৰ পৰা অনুষ্ঠিত হ'বলগীয়া বিধানসভাৰ বৰ্ষাকালীন অধিৱেশনত অংশগ্ৰহণ কৰিবলৈ আজি ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ গৈছিল। উল্লেখ্য যে অসম বিধানসভাত বিধায়কসকলক কৰা হৈছে কোভিড টেষ্ট। তাতেই ধৰা পৰিল বিধায়কগৰাকীৰ কৰোনাৰ উপস্থিতি। আৰু আজিৰ দিনটোৰ শেষৰটো খবৰ হৈছে অসমত হ'বলৈ গৈ আছে আৰু এটা আঞ্চলিক ৰাজনৈতিক দল।
राज्य राजनीति क्षेत्रक संयोजन घटिल और एक नतुन राजनैतिक दल यार वीर लाचित सेनाय घोषणा कर नतुन राजनैतिक दल जोरहाट प्रेसिडेंट टावर एक संबद मेल सम्बोधन कर घोषणा कर दलटर केन्द्रीय समित संबद मेल उपस्थित थके वीर लाचित सेनार केन्द्रीय सांगठनिक सम्पादक शिंकल सलिहा राजनैतिक दल विषय आनुष्ठानिक घोषणा कर शिंकल सलिहा कय दस दिन पीछे नाम घोषणा कर हम राजनैतिक दलटर इतिम्य परामर्श कमिटी गठन कर कमिटी थिरांग नतुन राजनैतिक दल नाम उल्लेख कर शिंकल सलिहा आनहते राजनैतिक क्षेत्र संयोजन हुआ आन आन आंचलिक राजनैतिक दल समूह ऐक्यबद्ध हम आहान कर सलिहा इतिम्य आसो और कृषक मुक्ति संग्राम समितर सहित आलोचना उल्लेख कर शिंकल सलिहा कहे कांग्रेस बीजेपी ए आई डी एफर विरुद्ध मूल प्रत्याहान हिसाब से ठिय हम राइजे एन आंचलिक सरकार पा उल्लेख कर शिंकल सलिहा।